नमस्कार जीवन नाखा चेनेल स्वागत जानसो आज मैं अपना मजदूर लिश नाक विषय अपना शर अंग अपना स्वभाव विषय बहुत क्या कभी कह दिए सको अंग आपनार विषय बहुत कह कि मैं आज ये भिडिओ नाक विषय मानने नाक आकार विषय कब लैसो अपना नाक आकार तो बार के डांगर सर दीघल चुटी के प्रत्येक नाक बेलेग बेलेग स्वभाव देखाए अपना भिडिओ शेष लेकिन चाह भल पाले लाइक जी बे पाए उपाय ना जो भल पाले लाइक आको एने भिडिओ चाहे हमें मोर चेनेल सबसक्राइब कर बेल आइकन तो टिपि दी गति के मैं भिडिओ मजलो नाक आकार अनुसरी व्यक्तिजन भाग्य स्वभाव निर्णय करजन नाक आसे जीव व्यक्ति नाक दीघल সেই ব্যক্তিয়ে সদায় কেৰিয়াৰক বেছি গুৰুত্ব দিয়ে এওঁলোকে কিবা নহয় কিবা বনিব ইচ্ছা কৰে এওঁলোকে যদি এবাৰ ধৰি লয় যে এওঁ নাট্যকাৰ হ'ব তেওঁ নাট্যকাৰ হৈহে আহিব প্ৰথমে কেৰিয়াৰ মানে টকা পইচা তাৰ পিছতহে বাকিবোৰৰ কথা চিন্তা কৰে প্ৰথমতে টকা পইচাৰ কথা চিন্তা কৰে ইয়াৰ পিছত হৈছে চুটি নাক যিবিলাক ব্যক্তি নাক চুটি হয় তেওঁলোক বহুত ইমোশ্যনেল হয় বাকিও মানুহৰ লগত তেওঁলোক অলপ নেমিলে এওঁলোকে অন্তৰৰ অনুভৱখিনি বেছি মহত্ব দিয়ে অন্তৰৰ মানে যিখিনি এইখিনি মানৱতাখিনি যিকোনো কৰ্মত নিজৰ পৰিয়ালৰ লগত যোগ কৰিয়ে ভাল পায় ফেমিলিক বেছি গুৰুত্ব দিয়ে যিবিলাক ব্যক্তি নাক আৰম্ভণিৰ পৰা শেষলৈকে সমান হয় কোৱা হৈছে এওঁলোক বহুত বুদ্ধিমান হয় আনৰ কাৰণে প্ৰেৰণা প্ৰতীক হয় এওঁলোকে নিজৰ ভাবনাখিনিত ইমান সহজতে কাকো নকয় কোনো ধৰিব নোৱাৰে নিজৰ দুখখিনি মানুহক ক'ব নোখোজে যিবিলাক ব্যক্তি নাকৰ ওপৰ বা তলৰ অংশ সমান হয় নাকৰ মাজৰ অংশ অলপ উঠা হয় এওঁলোকে কোনো কাৰ্যত অতি সোনকালে নিৰ্ণয় লৈ লয় গভীৰভাৱে নাভাবে এওঁলোকৰ খংটো বিচাৰি আনতকৈ কম আকৌ যিবোৰ ব্যক্তি নাক মাছ টুকুৰা অলপ সোমোৱা এনে ব্যক্তিয়ে সদায় শুভ চিন্তাহে কৰে বহুত সংবেদনশীল হয় কোমল অন্তৰ হয় লোকৰ দুখ সহ্য কৰিব নোৱাৰে আৰু চপাত নাক বুলি কয় মানে টুপুৰা নাক অলপ ভুটুকা কোৱা হৈছে যি ব্যক্তিৰ নাক ভুটা হয় তেনে ব্যক্তি যেতিয়া খং উঠে তেতিয়া কিন্তু বৰ ভয়ানক হৈ যায় কোনো গুৰু গোসাঁই নামানে কাৰো কথাই নমনা হৈ যায় কিন্তু এওঁলোকৰ বিচাৰিব এটা ভাল অভ্যাস আছে এওঁলোকে সদায় আনক সহায় কৰিবলৈ অকণো কুণ্ঠাবোধ নকৰে যিকোনো সময়তে যিকোনো দিনৰ দিনতে এওঁলোকে আনক সহায় কৰে আকৌ যিজন ব্যক্তিৰ নাক বহুত ডাঙৰ মাজতে কোনো উঠা নাই বা তেনে নমা নাই ডাঙৰ চিধা তেনে ব্যক্তি সদায় স্বাধীন চিতা হয় এওঁলোকক কোনো ধৰি ৰাখিব নোৱাৰে যিকোনো কাম এওঁ সুন্দৰকৈ কৰিব পাৰে পটককৈ কিবা এটা কৰিবলৈ দিলে তেওঁ নিজেই কাৰো সহায় নোলোৱাকৈ ধুনীয়াকৈ কৰি দিব পাৰে আন এওঁলোকক পৰামৰ্শ দিও একো লাভ নাই যিবিলাক ব্যক্তি নাক ডাঙৰ আৰু দীঘল হয় মানে শকত হয় এওঁলোক ব্যৱসায় বাণিজ্যত পিছত বহুত উন্নতি কৰিব পাৰে যিকোনো সমস্যা সহজতে সমাধা কৰিব পাৰে পটককৈ নাকটো চুই বুদ্ধিটো উলিয়াই সমাধা কৰি দিয়ে বন্ধু বান্ধৱীসকল এয়া হৈছে নাকৰ চাইজ অনুসৰি ব্যক্তিজনৰ স্বভাৱ কিন্তু এয়া কিতাপৰ কথা কিমান সত্য এইটো মই ক'ব নোৱাৰিম যদি ভিডিঅ'টো আপোনাৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰো কৰিব আকৌ এনেকুৱা ভিডিঅ' যদি পাবলৈ হয় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি সেই বেল আইকনটো টিপি দিব তেখে মই দিয়া ভিডিঅ'বিলাক আপোনালোকলৈ যাব গতিকে আজিলৈ আহিছোঁ পুনৰ আহিম এটা নতুন ভিডিঅ' যোগেদি নমস্কাৰ।